লকডাউনৰ আজি একাদশ দিন, মৰাণত ব্যাপক প্ৰভাৱ পৰা দেখা গ'ল। অন্যহাতে আৰ এম দা ইনফৰ্মেশ্যন বাতৰি চাই কিছু দুখীয়া পৰিয়ালে খাদ্য সামগ্ৰীৰ বাবে যোগাযোগ কৰাত মৰাণৰ যুৱ ব্যৱসায়ী অমিত জৈন আৰু মহেশ শৰ্মাই ফটিকাছোৱা আহোম গাঁৱৰ মুঠ সাতটা দুখীয়া পৰিয়ালৰ লগতে মৰাণ নগৰৰ বিভিন্ন অঞ্চলৰ দহটা দুখীয়া পৰিয়ালক খাদ্য সামগ্ৰী ঘৰে ঘৰে গৈ প্ৰদান কৰে। বৰ্তমানলৈকে চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ সহায় নোপোৱাত এই দুখীয়া পৰিয়ালকেইটাই ব্যৱসায়ীকেইজনৰ শলাগ লোৱাৰ লগতে ধন্যবাদ জ্ঞাপন কৰে। সমষ্টিয় এতিয়া ডিব্ৰুগড় সমষ্টিয় মৰাণ সমষ্টিয় এতিয়া এই বিধায়কে আমাক আজিলৈকে একো হেৰি সহায় দিয়া নাই। এই হিচাপে চাব লাগিছিলে এতিয়া পুখুৰী হেৰিয়া কি কয় থানা আৰক্ষী বিভাগৰচোন হেৰি কৰিছে দিয়া দেখিছোঁ টিভিত, সেইবোৰতো আমাৰ এতিয়া কাষতে আছে, তেখেতলোকৰ যদি আমাক সহায় কৰিব পাৰিলে তেখেতলোকেও পৰা নাই। বৰ্তমান মৰাণৰ দুজন ব্যৱসায়ী আপোনালোকক সহায়ৰ কাৰণে আগবাঢ়ি আহিছে, তেওঁলোকৰ সহায় পাই আপোনালোক কেনেকুৱা লাগিছে? ভাল লাগিছে আমাৰ, হয় তেওঁলোকে যে আগবাঢ়ি আহিছে সেইটো কাৰণে বহুতখিনি আমাৰ ধন্যবাদ। কোনো ফালৰ পৰা আমি এতিয়া একো সহায় পোৱা নাই, সেইটো কাৰণে এতিয়া আমি এতিয়া ইভাগে এতিয়া গাঁৱত বা কিবা এটা চিঙি ভাঙি খাব পাৰি, তেল নিমখ কিনিবলৈ আমাৰ এতিয়া ওলাই যাবলৈ উপায় নাইকিয়া হৈছে, টকা পইচা নাই, ইটো সিটো নাই, এতিয়া কেনেকৈ যাওঁ? কিনিবলৈ হ'লেওতো পইচা পাতি লাগিব, এতিয়াতো আমাক অকণমান চাব লাগিছিলে দুখীয়া মানুহখিনি, একো এটা সহায় কৰা নাই। ৰাজ্য চৰকাৰেতো দুখীয়া মানুহক সহায় কৰিছে, পইচাও দিছে, ৰেচন দিছে, তেনেকুৱা একো নেপালে নেকি? আমাৰ ইয়াত একোৱেই নাই, এতিয়া এইটো চাইডে দেখিছোঁ এতিয়া ৰাস্তাও চেনিটাইজ কৰিছে, আমাৰ এইবোৰ একোৱেই নাই। আমি এতিয়া নিজে যি পাৰিছোঁ আৰু চাবোন তাবোন আনিছোঁ মেলিছোঁ, নিজে হাত ভৰি ধুই মেলি সেইভাগে ভিতৰতে আছোঁ। মোৰ এতিয়া ল'ৰা এটাও এতিয়া আছিলেগৈ ডিব্ৰুগড়। আপোনাৰ গাঁওখনৰ নাম কি? এই আহোম গাঁও, ফটিকাছোৱা আহোম। MLAক যোগাযোগ কৰিছিলে নাই? এতিয়া আজি গাঁওবুঢ়ালৈ ফোন কৰিছিলোঁ, গাঁওবুঢ়াই ক'লে বোলে যোগাযোগ কৰিছিলোঁ, একো হেৰিয়ে সুবিধাই নকৰিলে বুলি কৈছে। হয় কাৰ কাৰণে? কাক ধন্যবাদ জনাইছে? এই তেওঁলোকৰ মৰাণৰ হেৰিকেইজনক ব্যৱসায়ীকেইজনক। সদ্যদাই বর্তমান বিশ্বব্যাপী চলা করোনা ভাইরাস আতঙ্কর কথা আপনাদের নিশ্চয় বিভিন্ন প্রচার মাধ্যমত অবগত, গতি এই সময়সাত আপনার পুনর্বার দোহার প্রয়োজন নাই। করোনা ভাইরাসের আতঙ্কর কারণে যে সংক্রামক নয় তার কারণে সরকারে বিভিন্ন ধরনের নীতি নির্দেশনা জারি করেছে। আমি যোৱাকালিৰ পৰাই আমি আপোনালোকৰ মাজত ঘোষণা কৰিছোঁ যে কোনো লোকে মটৰচাইকেল, গাড়ী, যান বাহন লৈ ৰাস্তাত ঘূৰি নুফুৰিব, আৰু এই আইন, এই নিৰ্দেশনা আপোনালোকে উলংঘা কৰিলে এই উলংঘাকাৰীক বিহিত ব্যৱস্থা লোৱা হ'ব, আৰু এই মটৰচাইকেল, গাড়ী থানাত জব্দ কৰি ৰখা হ'ব আৰু আইনমতে ব্যৱস্থা লোৱা হ'ব। আৰু অন্যহাতে যিসকল ফাৰ্মাচীৰ মালিক বা কৰ্মচাৰী তেওঁলোকক আমি অনুৰোধ কৰিব বিচাৰিছোঁ, যিজন লোকে আপোনালোকৰ ফাৰ্মাচীত দৰৱ ল'বলৈ আহে তেখেতৰ প্ৰেছক্ৰিপশ্যনত নাম থাকিলে অথবা তেওঁৰ নিজৰ পৰিয়ালৰ হ'লেহে তেওঁক দৰৱ বিক্ৰী কৰিব, তেওঁৰ যিজনে দৰৱ নিব তেওঁৰ পৰিয়ালৰ হ'ব লাগিব, অন্যথা যদি বেলেগৰ প্ৰেছক্ৰিপশ্যন বেলেগে দৰৱ নিয়ে তেতিয়াহ'লে আমাৰ পুলিচে যদি তাক আটক কৰে বা তাক ডিটেক্ট কৰে তেতিয়াহ'লে আইনমতে বিহিত ব্যৱস্থা লোৱা হ'ব।